যোৰহাটৰ পৰা কেইজনমান শিক্ষিত যুৱকে উলিয়াইছে এখন কৰ্ম সংস্কৃতিৰ আন্দোলন, বজাৰো আমাৰ পথাৰো আমাৰ, এই শ্লোগানেৰে তেওঁলোকে বজাৰ দখল কৰাৰ ব্যৱস্থাৰে এই শিক্ষিত যুৱকেইজন ওলাই দিছে। আৰু মই বৰ্তমান উপস্থিত আছো যিহেতু অসম মহোৎসৱ, আৰু অসম মহোৎসৱতো তেওঁলোকে এখন দখল কৰিছে, য'ত কি কি উপলব্ধ হ'ব, কেনেধৰণৰ সামগ্ৰী তেওঁলোকে উপলব্ধ হৈছে, কেনেধৰণৰ সামগ্ৰী তেওঁলোকে ৰাইজৰ বৰ্তমান দিছে, সেই বিষয়ে তেওঁলোকৰ জানিব। আমি অসমীয়া, অসমীয়াৰ স্বাভিমান বুকুত বান্ধি বজাৰলৈ ওলাই আহিছে কেইজনমান যুৱক। যোৰহাটৰ কেইজনমান শিক্ষিত যুৱকৰ ব্যতিক্ৰমী প্ৰচেষ্টা কৰ্ম সংস্কৃতিৰ আন্দোলন গঢ়ি তুলিছে এওঁলোকে। যি সময়ত চাকৰি বিচাৰি বহু শিক্ষিত যুৱকে হাবাথুৰি খাবলগীয়া হৈছে, তেনে সময়তে যোৰহাটৰ এইকেইজন যুৱকে দেখুৱাইছে কৰ্ম সংস্কৃতিৰ উৎকৃষ্ট নিদৰ্শন। যোৰহাটৰ ৰাজপথত আৰম্ভ কৰিছে পথাৰ আমাৰ বজাৰ আমাৰ শ্লোগানেৰে এক আন্দোলন। ভাস্কৰ ৰঞ্জন নামৰ এজন যুৱকৰ প্ৰয়াত মাতৃৰ নামত আৰম্ভ কৰা সবিতা আচাৰ নামৰ এই আচাৰে এতিয়া ভিন্নজনৰ মাজত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আনহাতে অসমত প্ৰচুৰ পৰিমাণে উপলব্ধ বাঁহেৰে নিৰ্মিত থলুৱাভাৱে উৎপাদিত বিভিন্ন সামগ্ৰীৰে আৰম্ভ কৰা হৈছে মুনলাইট গ্ৰুপছ নামেৰে এটি ক্ষুদ্ৰ উদ্যোগ, য'ত উপলব্ধ হয় বাঁহেৰে নিৰ্মিত শৰাই সঁফুৰা, বেম্বু ব্ৰাছ, থলুৱা চাহ, কলা বৰা চাউল, মিলেটৰ পৰা প্ৰস্তুত কৰা বিস্কুট ইত্যাদি। উল্লেখযোগ্য যে প্ৰথম অৱস্থাত এই যুৱককেইজনে নিজা শিক্ষাৰে কোনো ধৰণৰ প্ৰশিক্ষণ নোহোৱাকৈয়ে নিৰ্মাণ কৰিছিল লাইট, যি বৰ্তমানেও মুনলাইট স্বৰূপে বজাৰত উপলব্ধ। বৰ্তমান সময়ত যোৰহাটৰ লগতে শিৱসাগৰ, গোলাঘাট, মাজুলীকে আদি কৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে মুনলাইট আৰু সবিতা আচাৰে। ঘৰতে প্ৰস্তুত কৰি উলিওৱা সবিতা আচাৰতো উপলব্ধ হয় আম, জলফাই, মূলা, চিকেন ইত্যাদি বিভিন্ন প্ৰকাৰৰ সুস্বাদু আচাৰ। অতিকৈ গুৰুত্বপূৰ্ণ কথাটো এই যে নিজেও স্বাৱলম্বী হোৱাৰ লগতে আন দহজনকো সংস্থাপন দিবলৈ সক্ষম হৈছে ভাস্কৰ ৰঞ্জন, কৌশিক জোনাক, ভাস্কৰ ৰক্তিমহতে। আমি উপস্থিত আছোঁ এতিয়া অসম মহোৎসৱত, আৰু অসম মহোৎসৱত আমি আছোঁ মূল্য গ্ৰুপ আৰু কবিতা আচাৰ, দুটা আমি একেলগে কৰি আছোঁ কামখিনি। আৰু এতিয়া আমাৰ ইয়াৰ ওচৰৰ ইয়াত আমাৰ আচাৰখিনি এভেইলেবল আছে। আচাৰ আপোনাৰ মাংসৰ পৰা আদি কৰি মাংস মাছৰ পৰা আদি কৰি গোটেইখিনি আছে, নন ভেজ ভেজ। তাৰপিছত মূল্য গ্ৰুপছ আপোনালোকে প্ৰায় জানেই, চিৰপৰিচিত এটা প্ৰডাক্ট আমাৰ, এইটো বেম্বু টুথব্ৰাছ অসমত আমি কৰি আছোঁ এইটো প্ৰথম। আৰু আপোনাৰ আমাৰ এটা প্ৰিমিয়াম চিটি চিটি আছে, প্লাছ আমাৰ বেম্বুৰ গোটেই ডেকৰেটিভ আইটেমছখিনি আছে, মচলাটি আছে। আৰু অসম মহোৎসৱত আমি 11 ফেব্ৰুৱাৰীলৈকে আছোঁ, আপোনালোক আহিব, সকলোকে আমি আদৰণি জনাইছোঁ মুনলাইট গ্ৰুপছ আৰু কবিতা আচাৰ তৰফৰ পৰা। সকলো আহিব, আহি পেলাই আমাক অলপ মৰম দিবহি, অলপ উৎসাহ দিব, ভাল লাগিব।